নমস্কাৰ, আজি আমি উচ্চতৰ মাধ্যমিক ৰাজনীতি বিজ্ঞানৰ দ্বিতীয় খণ্ড মানে পাঠ বি স্বাধীনোত্তৰ ভাৰতৰ ৰাজনীতি চতুৰ্থ অধ্যায় ইণ্ডিয়াছ এক্সটাৰ্নেল ৰিলেশ্যন বা ভাৰতৰ বৈদেশিক সম্পৰ্কৰ বিষয়ে আলোচনা কৰিম। পোনপ্ৰথমে আমি চাই লৈছোঁ ভাৰতবৰ্ষৰ যিবিলাক নেবৰিং কাণ্ট্ৰিজ, ইয়াৰ চাৰিসীমাত থকা চুবুৰীয়া দেশৰ বিষয়ে আমি কিছু জ্ঞান থকাটো উচিত, কাৰণ ভাৰতবৰ্ষৰ যিটো বৈদেশিক নীতি চুবুৰীয়া দেশৰ লগত ৰাষ্ট্ৰৰ লগত বহুত তেওঁলোকৰ সম্পৰ্ক থকাৰ কাৰণে আমি ৰাষ্ট্ৰবিলাকৰ প্ৰকৃতি চুবুৰীয়া ৰাষ্ট্ৰ এইটো জানি লোৱাটো ভাল হ'ব। চ' আমি ইতিমধ্যে জানোৱে, আমি আমাৰ স্কুলত বিদ্যালয়ত পাই আহিছোঁ যে ভাৰতৰ উত্তৰ ফালে আছে চাইনা, নেপাল, ভূটান, পূৰ্বত আছে বাংলাদেশ, ম্যানমাৰ, পশ্চিমত আফগানিস্তান, পাকিস্তান আৰু দক্ষিণত আছে শ্ৰীলংকা। চ' আমি জানো এটা সময়ত এই বহু দেশ একচুৱেলি ভাৰতৰ এটা অংশ আছিলে, ইণ্ডিয়ান চাব কণ্টিনেণ্ট বুলি কোৱা হয়। ভাৰতৰ যিহেতু এটা বিশাল দেশ, ইটছ এ লাৰ্জ কাণ্ট্ৰি, চ' চামটাইম ইট ইজ অলছ' কল্ড ইণ্ডিয়ান চাব কণ্টিনেণ্ট। ইণ্ডিয়ান চাব কণ্টিনেণ্ট যেতিয়া আমি কওঁ, আমি ভাৰতবৰ্ষৰ যিবিলাক চুবুৰীয়া ৰাষ্ট্ৰ তেওঁলোকলৈ সামৰি লওঁ। চ' চুবুৰীয়া ৰাষ্ট্ৰবিলাকৰ যিটো প্ৰকৃতি ভাৰতক বহুত প্ৰভাৱ পেলাইছে আমি জানো। কিছুমান ধৰ্মীয় ভিত্তি গঠন হোৱা ৰাষ্ট্ৰ আছে ইয়াত, যেনেকুৱা পাকিস্তান আৰু পিছৰফালে বাংলাদেশ, আৰু এটা সময়লৈকে নেপাল হিন্দু ৰাষ্ট্ৰ আছিলে, শ্ৰীলংকা আৰু ম্যানমাৰ আৰু ভূটানত বুদ্ধিষ্ট ধৰ্মাৱলম্বীসকলৰ যিটো এটা মেজৰিটি আছে। কিন্তু ভাৰতবৰ্ষ হ'ল এটা চেকুলাৰ কাণ্ট্ৰি, ডেম'ক্ৰেটিক ৰিপাব্লিক, চেকুলাৰ, ৱেলফেয়াৰ অৰিয়েণ্টেড নেশ্যন। চ' ভাৰতবৰ্ষৰ যিটো ৰাষ্ট্ৰ প্ৰকৃতি, এই প্ৰকৃতিয়ে একচুৱেলি আমাৰ বৈদেশিক সম্পৰ্কত বহুত প্ৰভাৱ পেলায়। চ' আমি যদি থুলমূলকৈ চাওঁ, ভাৰতবৰ্ষৰ যিটো বৈদেশিক নীতিৰ মূল আদৰ্শ বা মেইন প্ৰিন্সিপাল আমি ক'ব পাৰোঁ যে এণ্টি কলোনিয়েলিজম। যিহেতু ভাৰতবৰ্ষ বহুত বছৰ ধৰি এটা বিদেশী শাসনৰ তলত আছিলে, বহুত ধৰণৰ অত্যাচাৰ হৈছিলে, এক্সপ্লইটেশ্যন হৈছিলে ভাৰতবৰ্ষৰ ওপৰত, সেইকাৰণে ভাৰতবৰ্ষ যিটো নীতি অৱলম্বন কৰিছিলে সেইটো হ'ল এণ্টি কলোনিজম, মানে এই নিৱেশিক যিটো ধাৰণা তাৰ বিৰোধিতা কৰা। লগতে এণ্টি ইম্পেৰিয়েলিজম, মানে এখন শক্তিশালী ৰাষ্ট্ৰই বেলেগ ৰাষ্ট্ৰৰ ওপৰত যিটো দমন কৰা হৈছে সেইটো বিভিন্ন হতিয়াৰৰ যোগেদি হওক বা ফ'ৰ্চফুলি হওক বা ইকনমিকেলি হওক, অৰ্থনৈতিকভাৱে হওক, কোনো ধৰণৰ দমনৰ ভাৰতে সদায় বিৰোধিতা কৰি আহিছে। আৰু পলিচি অফ নন এলাইনমেণ্ট, মানে যিকোনো শক্তি গোট বা যিটো আমি পিছত পাম নন এলাইন মুভমেণ্ট বুলি, ভাৰতে এইবিলাক গোটৰ, শক্তিশালী গোটৰ বিৰোধিতা কৰি আহিছিলে, মানে গোষ্ঠী নিৰপেক্ষ হৈ আছিলে ভাৰত সদায়। আৰু লগতে ভাৰতে সদায় ইণ্টাৰনেশ্যনেল পিচ এণ্ড জাষ্টিছ সমৰ্থন কৰি আহিছে, মানে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপথত শান্তি আৰু ন্যায় থকাটো ভাৰতে বিচাৰে। চ' এইখিনি হ'ল আমাৰ ভাৰতবৰ্ষৰ বিদেশী নীতিৰ মূল আদৰ্শ। তাৰপিছত আমি যদি চাওঁ, মই অলপ আগত কৈছিলোঁৱে পলিচি অফ নন এলাইনমেণ্ট, আমি জানো যে এটা সময়ত দ্বিতীয় বিশ্বযুদ্ধৰ পিছত, দ্বিতীয় বিশ্বযুদ্ধৰ আমি বিতংকে হয়তো আমি পাৰ্ট এ যিটো আমাৰ ইণ্টাৰনেশ্যনেল ৰিলেশ্যন তাত আলোচনা কৰিম। চ' আমি জানো যে দ্বিতীয় বিশ্বযুদ্ধৰ পিছৰ পৰাই গোটেই বিশ্ব, গোটেই পৃথিৱী দুভাগত ভাগ হ'বলৈ মানে পৰিলক্ষিত হৈছিলে। আৰু এই দুভাগ আছিলে, এটা আছিলে পুঁজিবাদী দেশসকলৰ যিটো সন্মিলন বা আমেৰিকাই যিটো লিড কৰিছিলে, মাৰ্কিন যুক্তৰাষ্ট্ৰই, আৰু আনটো আছিলে ৰাছিয়া বা ছোভিয়েট ইউনিয়নৰ যিটো নেতৃত্বত, যিটো আমি কওঁ যে ছোভিয়েট ব্লক বুলি কোৱা হয় বা কমিউনিষ্ট ছ'চিয়েলিষ্ট ব্লক বুলি কোৱা হয়। চ' এই দুভাগত গোটেই মানে পৃথিৱীখন ভাগ হৈছিলে, আৰু বাকী সৰু ডাঙৰ ৰাষ্ট্ৰেও তেওঁলোককৈ কোনোবা এখন ৰাষ্ট্ৰ সমৰ্থন কৰিছিলে। কিন্তু ভাৰতবৰ্ষৰ এই সময়ছোৱাত যিহেতু ভাৰত নতুনকৈ স্বাধীন হোৱা এখন ৰাষ্ট্ৰ আছিলে, এই দুয়োটাই গোটৰ দুয়োটা পক্ষৰ ভাৰতবৰ্ষত খুব মানে প্ৰয়োজন আছিলে। ভাৰতবৰ্ষ এখন এটা পক্ষৰ লগত থকাটো উচিত নহয় বুলি এই সময়ৰ যিবিলাক আমাৰ নেতা আছিলে, যিটো আমাৰ লিডাৰশ্বিপ আছিলে, তেওঁলোকে বিচাৰ কৰিছিলে। চ' সেইকাৰণে ভাৰতে নন এলাইনমেণ্ট পলিচি, গোষ্ঠী নিৰপেক্ষ যিটো ধাৰণা সেইটো লৈছিলে। আৰু অকল স্বাধীনতাৰ আগৰ পৰাই ভাৰতে দেখিছিলে যে যিবিলাক পাৱাৰ পলিটিক্সত বিৰোধিতা কৰি আহিছিলে। জৱাহৰলাল নেহৰুৱে কুৰি শতিকাত 1920s 25ৰ পৰা 28লৈকে ইউৰোপৰ বিভিন্ন দেশত ভ্ৰমণ কৰিছিলে, আৰু ভাৰতৰ সমৰ্থনৰ যিটো পাব্লিক অপিনিয়ন সেইটো মানে গেজাৰ কৰিছিলে তেওঁ। আৰু লগতে যিবোৰ ৰাষ্ট্ৰ বেলেগ পৰাধীন হৈ আছিলে, অন্য ৰাষ্ট্ৰৰ তলত আছিলে, এই ৰাষ্ট্ৰসকলৰ স্বাধীনতাৰ কাৰণে তেওঁ যুঁজাৰ লগাইছিলে, তেওঁ এটা ছাপোৰ্ট দিছিলে এইসকল ৰাষ্ট্ৰক।
তাৰ পিছত আমি জানো যে বান্দুং কনফারেন্স হৈছে 1955 ত মানে ভাৰতবৰ্ষৰ লিডাৰশ্বিপৰ লগতে অন্য কিছুমান লিডাৰশ্বিপ আমি যদি পিকচাৰত চাওঁ নেহৰু আছে নেহৰুৰ ওচৰত আফ্ৰিকা তেওঁ খানাৰ ক্ৰুমা ৰাষ্ট্ৰপতি ক্ৰুমা হয় তাৰপিছত আমাৰ ইজিপ্তৰ ৰাষ্ট্ৰপতি ছাদাত হাছান তাৰপিছত আছে আমাৰ ইণ্ডোনেছিয়াৰ সুহাৰ্টো আৰু লগতে ইউগোস্লাভিয়াৰ জোছেফ টিটো চ' এইসকল আছিলে মূল মানুহ গোষ্ঠী নিৰপেক্ষ আন্দোলনৰ চ' তেওঁলোকে এনেকৈ আৰম্ভ হৈছিলে গোষ্ঠী নিৰপেক্ষ আন্দোলন লগতে ভাৰতবৰ্ষই কি লৈছিলে বিদেশী মানে অন্য ৰাষ্ট্ৰৰ প্ৰতি এটা নতুন নীতি এটা ধাৰণ কৰা হৈছিলে সেইটো হ'ল পঞ্চশীল নীতি পঞ্চশীলত যিহেতু আমি এটা সংস্কৃত শব্দৰ পৰা আহিছে পঞ্চ মানে পাঁচ এক্সকিউজ মি মানে ফাইভ পলিচিজ এই হ'ল মিউচুৱেল ৰেচপেক্ট ফৰ ইচ আদাৰ্ছ টেৰিটৰী মানে পাৰস্পৰিক কি হ'ব লাগিব অইন ৰাষ্ট্ৰ ভৌগোলিক অখণ্ডতা আৰু সাৰ্বভৌমত্বৰ প্ৰতি পাৰম্পৰিক শ্ৰদ্ধা প্ৰদৰ্শন কৰিব লাগিব আৰু মিউচুৱেল নন এগ্ৰেশ্যন মানে পাৰম্পৰিক অনাক্ৰমণ হ'ব লাগিব তিনি নম্বৰত কোৱা হৈছে মিউচুৱেল নন ইণ্টাৰফেৰেন্স অইন ৰাষ্ট্ৰৰ অভ্যন্তৰীণ বিষয়ত হস্তক্ষেপ নকৰা বুজাইছে ইকুৱেলিটি এণ্ড মিউচুৱেল বেনিফিট লগতে হ'ব লাগিব সমতা আৰু পাৰম্পৰিক সুবিধা আৰু পিচফুল কোএক্সিষ্টেন্স শান্তিপূৰ্ণভাৱে সহাৱস্থান কৰিব লাগিব সকলোৱে মিলি একেলগত আগুৱাই যাব লাগিব ভাৰতবৰ্ষই সেইটো বিচাৰিছিলে চ' এই ধৰণে একচুৱেলি ভাৰতবৰ্ষই যিটো প্ৰথম মানে স্বাধীনতা লাভ কৰাৰ পিছৰ এই ধৰণে বিদেশী নীতি আৰম্ভ হৈছিল আৰু এই বিদেশী নীতিৰ যদি নেক্সট শ্লাইডটো চাওঁ আৰু যদি আমি প্ৰশ্ন কৰিব পাৰোঁ আমি দেখিছোঁ আমি কিছুমান কেৰেক্টাৰ লৈ লৈছোঁ ইয়াত যাতে তোমালোকে ভালকৈ বুজা চ' ইয়াতে দেখিছে এজনী ছোৱালীয়ে প্ৰশ্ন কৰিছে হোৱাট ইজ নন এলাইনমেণ্ট গোষ্ঠী নিৰপেক্ষ মানে কি তেওঁৰ ফ্ৰেণ্ডে বুজাই দিব চেষ্টা এটা কৰিছে যে ইট ইজ এ পলিচি অফ নিউট্ৰেলিটি নিউট্ৰেলিটি মানে নিৰপেক্ষ হৈ থকা কোনো এটা গোটৰ লগত বেছি ক্ল'জ নহ'ব আমি জানো আমাৰ মাজতো বিভিন্ন ফ্ৰেণ্ডৰ মাজত যেতিয়া আমাৰ কাজিয়া হয় বা বেয়া ভাৱ এটা হয় আমি কওঁ যে আমি তোমালোকৰ কাজিয়াৰ মাজত নকৰোঁ চ' এই ধৰণে ভাৰতে কৈছিলে যে দুটা বৃহৎ ৰাষ্ট্ৰৰ মাজত দুটা বৃহৎ গোটৰ মাজত যিটো শক্তি প্ৰদৰ্শন শক্তি এটা কম্পিটিশ্যন চলিছিলে ভাৰতবৰ্ষই দুয়োটা কেম্পৰ পৰা আঁতৰত থকাটো বা ইকুই ডিষ্টেঞ্চ এটা মেইনটেইন কৰিছিলে আৰু লগতে ভাৰতবৰ্ষই কি কৰিছিলে যিটো এফ্ৰ' এছিয়ান ইউনিটি মানে আফ্ৰিকা আৰু এছিয়া যিবিলাক নতুনকৈ স্বাধীন হোৱা দেশবিলাকৰ ইউনিটিটো বিচাৰিছিলে সেইকাৰণে তোমালোকে যদি শ্লাইডখন ইয়াত চোৱা নেহৰু ৱাজ দ্য ফাৰ্ষ্ট আমি জানো যে নেহৰুৰ ৰোল বিষয়ে কি আমি ইয়াতে আমি আৰু এটা কথা আলোচনা কৰিব লাগিব মই ইয়াত লিখি দিছোঁ যে হোৱাট ৰোল ডিড নেহৰু প্লে ইন দ্য ইণ্ডিয়াজ ফৰেইন পলিচিটো খুব ইম্পৰ্টেণ্ট এটা প্ৰশ্ন হ'ব পাৰে যে ভাৰতবৰ্ষৰ প্ৰথম প্ৰধানমন্ত্ৰী আৰু তেওঁ অকল প্ৰধানমন্ত্ৰী নাছিলে ভাৰতবৰ্ষৰ প্ৰথম বৈদেশিক মন্ত্ৰী মানে ফৰেইন মিনিষ্টাৰ আছিলে চ' তেওঁ মেইন অবজেক্টিভ আছিলে টু প্ৰিজাৰ্ভ দ্য হাৰ্ড আৰ্ণ ছভৰেনিটি ভাৰতবৰ্ষই যিটো সাৰ্বভৌমত্ব লাভ কৰিছে যদিও ভাৰতবৰ্ষ এখন দুখীয়া ৰাষ্ট্ৰ আছিল সেই সময়ত এখন মানে বহুত কথাত বেলেগ ৰাষ্ট্ৰৰ ওপৰত নিৰ্ভৰ হ'ব লগা হৈছিলে যদিও এই যিটো ছভৰেনিটি সাৰ্বভৌমত্বটো বজাই ৰখা বিচাৰিছিলে লগতে প্ৰত্যেক টেৰিটৰিয়েল ইণ্টিগ্ৰিটি আমি জানো আমাৰ চুবুৰীয়া পাকিস্তান আছিলে আৰু স্বাধীনতা লাভ কৰাৰ লগে লগে পাকিস্তানে কাশ্মীৰৰ ওপৰত কেপচাৰ কৰিবলৈ এটেকো কৰিছিল 1947-48 তাৰপিছত চাইনাও কৰিলে চ' নেহৰুৱে বিচাৰিছিলে যে আমাক টেৰিটৰিয়েল ইণ্টিগ্ৰিটি বজাই ৰখাটো খুব জৰুৰী লগতে কি হ'ব লাগিব প্ৰমোট ৰেপিড ইকনমিক ডেভেলপমেণ্ট অকল আমি ইণ্টিগ্ৰিটি হৈ থাকিলে নহ'ব আমাৰ আৰ্থিকভাৱেও বিকাশ হ'ব লাগিব মানে মানৱ সংসদৰ বিভাগ মানে হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্টটো একলগত হ'ব লাগিব চ' বহুত ধৰণৰ একেলগে মাল্টিপাৰ্পজ এটা নীতি তেওঁ অৱলম্বন কৰিছিলে আৰু লগতে কি হৈছে মই অলপ আগত ক'লোৱেই এফ্ৰ' এছিয়ান ইউনিটিটো খুব জৰুৰী হয় ইয়াত আৰু ভাৰতবৰ্ষই ইয়াত লিডাৰশ্বিপ ৰোল প্লে কৰিছিলে আমি এখন যদি পিকচাৰ চাওঁ বান্দু কনফাৰেন্সৰ ফটো হয় চ' আমি দেখিছোঁ যে ইয়াত বিভিন্ন ভাৰতবৰ্ষৰ এটা নেহৰুৱে লিডাৰশ্বিপ ৰোল প্লে কৰিছিলে আৰু এই সময়ত কি হৈছিলে যদিও ভাৰতবৰ্ষ নতুনকৈ স্বাধীন হোৱা ৰাষ্ট্ৰ আছিলে আৰ্থিকভাৱে দুৰ্বল যদিও বিশ্ব দৰবাৰত কিন্তু ভাৰতবৰ্ষৰ এটা সন্মান আছিলে মানুহে ভাৰতবৰ্ষৰ যিসকল লিডাৰ নেহৰু গান্ধীকে আদি কৰি সকলোকে খুব সন্মান জনাইছিলে আৰু আদৰপূৰ্বক তেওঁলোকৰ কথা শুনিছিলে এই ধৰণে ভাৰতে নিজকে নিউট্ৰেল কৰি ৰাখিছিলে আৰু কোনো কেম্পৰ লগত বেছি ক্ল'জ হোৱা নাছিলে এই আৰু এইকাৰণে বহুত সময়ত সমস্যা হৈছিল যদিও ভাৰতবৰ্ষে বিভিন্ন ৰাষ্ট্ৰৰ লগত মিলি এই সমস্যাবোৰ দূৰ কৰিবলৈ সক্ষম হৈছিলে তাৰপিছত আমি যদি চাওঁ যিটো আমাৰ আৰু কিছুমান ঘটনা হৈছিলে আমাৰ ধৰি লওক চাইনাৰ লগত যিটো সম্পৰ্ক আমি জানোৱে আজিৰ তাৰিখতো খুব বেয়া আমি প্ৰায় নিউজত পাই থাকোঁ যে লাডাখ বৰ্ডাৰ হওক বা ছিকিমত হওক বা অৰুণাচলত মানে য'ত য'ত আমাৰ চাইনাই ইণ্ডিয়াত টাচ কৰিছে কিছু মানে সৈনিক অঘটন হৈয়ে থাকে তাত
সো এইখিনি কথা কেনেকৈ আৰম্ভ হ'ল আৰু প্ৰথম প্ৰথম অৱস্থাত আমি জানোৱে যে হিন্দী চীনি ভাই ভাই বুলি এটা কথা আছিল আৰু ইণ্ডিয়াই বা নেহৰুৱে বিশেষকৈ চাইনাক বহুত সমৰ্থন কৰিছিলে মাও চেটুঙক তেওঁ এজন লিডাৰ হিচাপে পাইছিলে ফ্ৰেণ্ড হিচাপে লৈছিলে সো প্ৰথম অৱস্থাত তেওঁলোকে চাইনাৰ যিটো গ্ৰয়িং ইনফ্লুৱেঞ্চ পাৱাৰ প্ৰথমে টিব্বেটত চাইনাই এটেক কৰিলে 1950ত চাইনাই টিব্বেট মানে অতিক্ৰমণ কৰিছিলে আমি জানো টিব্বেট আমাৰ চুবুৰীয়া ৰাষ্ট্ৰ অৰ্থাৎ টিব্বেটৰ লিডাৰ হ'ল দালাই লামা আছিলে এজন ধাৰ্মিক এজন স্পিৰিচুৱেল লিডাৰ আৰু এই দালাই লামা পিছৰ ফালে উপায় নাপায় 1959ত ভাৰতলৈ তেওঁ মানে পাৰ্মানেণ্টলি থকাকৈ আহিব লগা হ'ল তেওঁ টিব্বেট এৰিব লগা হৈছিলে কাৰণ তেওঁ প্ৰাণৰ ভাবুকি আছিলে টিব্বেটত চাইনাই বহুত মানুহ মাৰিলে টিব্বেটত মানে টিব্বেটৰ ওপৰত অতিক্ৰমণ কৰিলে তাৰপিছত যদিও নেহৰুৱে ইয়াৰ বিৰোধিতা কৰিছিলে চাইনাই একো গুৰুত্ব দিয়া নাছিলে আৰু এটা সময়ত গৈ প্ৰায় 1960 চনত বা 60ৰ দশকৰ পৰাই চাইনাই ভাৰতৰ লগত এটা বৰ্ডাৰ ডিছপিউট আৰম্ভ হ'ল বিশেষকৈ লাডাখ যিটো বৰ্তমান লাডাখ আৰু নেফা বুলি কোৱা আছিল নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এজেঞ্চি আমি আজিকালি তাক অৰুণাচল প্ৰদেশ বুলি কওঁ চ' এই দুটা বৰ্ডাৰত দুটা অঞ্চলত চাইনাই এটেক কৰিবলৈ বা বৰ্ডাৰ ডিছপিউট আৰম্ভ কৰিলে আৰু আল্টিমেটলি 1962 চনৰ অক্টোবৰ মাহত চাইনাই এটেক কৰিলে আৰু আমি জানোতে পিছত কি পৰিণাম হৈছিলে ভাৰতে বহুত পৰাজয় হৈছিলে ভাৰতত এই সময়ত আৰু চাইনাৰ যিবিলাক চাইনিজ সৈনিক তেওঁলোক প্ৰায় তেজপুৰলৈকে নামি আহিছিলে বমদিল্লা তেজপুৰ গোটেই অৰুণাচল তেওঁৰ হাতত গুচি গৈছিলে আৰু অসমত যোৱাৰ সম্ভাৱনা আছিলে কিন্তু হঠাৎ চাইনাই নিজাভাৱীয়াকৈ এটা ইউনিলেটাৰেল চিজ ফায়াৰ তেওঁলোকে নিজে আকৌ ৰিটাৰ্ণ হ'ল উভতি গ'ল আৰু এই ধৰণে আকৌ চাই ইণ্ডিয়াই পিছৰ ফালে কিন্তু বহুত যিবিলাক ভুল আছিলে ভাৰতবৰ্ষৰ নেহৰুৱে যিহেতু চাইনাক মানে বেছি গুৰুত্ব দিয়া নাছিলে চাইনাৰ যিবিলাক এক্টিভিটিছত পিছত কিন্তু যিবিলাক যিটো আমাৰ ডিফেন্স মিনিষ্টাৰ আছিলে ভি কে মেনন তেওঁক ছাছপেণ্ড কৰি দিয়া হ'ল তেওঁক ৰিমুভ কৰি দিয়া হ'ল চ' ভাৰতে বহুত কথা চাইনাৰ যুদ্ধৰ পৰা ভাৰতীয় চাইনিজ যুদ্ধৰ পৰা শিকিছিলে চ' আমি ইয়াতে লিখিছোঁ ইণ্ডিয়া ৱাজ বেডলি হিউমিলিয়েটেড পৰাজয় হৈছিলে ভাৰতত ন ইণ্ডিয়া হেড টু এপ্ৰ'চ আৰু এই সময়ছোৱাত ভাৰতে উপায় নাপায় আমেৰিকা আৰু ব্ৰিটিছৰ সামৰিক সহায় ল'ব লগা হৈছিলে আৰু নেহৰুৱে আমি জানো যে কিছুমান কনফিডেঞ্চিয়েল লেটাৰখিনি পাব্লিক কৰা হোৱা নাই এতিয়ালৈকেও কিন্তু বিভিন্ন গৱেষণামূলক অধ্যয়নত ওলাই আহিছে যে নেহৰুৱে উপায় নাপায় যে আমেৰিকাৰ পৰা যিটো এয়াৰফৰ্চৰ কিছুমান সহায় বিচাৰিছিলে আমেৰিকান এয়াৰফৰ্চ আৰু লগতে চাইনাই এই সময়ত কি কৰিলে এটেকৰ পিছত যিটো আমাৰ আস্কাই চীন বৰ্তমান জম্মু কাশ্মীৰত আছিলে ভাৰতবৰ্ষৰ অংশ সেইটো চাইনাই কেপচাৰ কৰিলে আস্কাই চীন আৰু লগতে অৰুণাচলৰ কিছু অংশ চাইনাই কৰিবলৈ চেষ্টা এটা কৰিছিলে চ' ইয়াত যদি আমি ছবিখিনি চাওঁ এতিয়া পিকচাৰ আমি কোৱা হয় যে পিকচাৰ স্পীকছ লাউডাৰ দেন ৱৰ্ডছ ন চ' আমি জানো যে আমি এইখন এখন ছবি যদি চাওঁ আমি দেখিছোঁ তিব্বতৰ পৰা মানুহ কেনেকৈ পলায়ন কৰিছে চাইনাই যেতিয়া তিব্বতৰ পৰা অতিক্ৰম কৰিছিলে তাৰপিছত ইয়াত দেখোঁ আমি ভাৰতীয় সৈনিকে কি ধৰণৰ এটা খুব বেয়া যিটো প্ৰিপেৰেশ্যন আছিলে ন কোনো ৰাস্তা নাছিলে ৰোডৱেজ বহুত বেয়া আছিলে এই সময়ত মানে ভাৰতীয় সৈনিকৰ সুবিধা দিয়া হোৱা নাছিলে তেওঁলোকক পিন্ধিবলৈ ঠাণ্ডাৰ দিনত জোতা নাছিলে কাপোৰ নাছিলে খুব মানে এটা নেগেটিভ এটা এনভাইৰমেণ্টত তেওঁলোকে যুদ্ধ কৰিব লগা হৈছিলে আৰু ইয়াতো আমি দেখোঁ যে কিছুমান সৈনিকে চাৰেণ্ডাৰ কৰিছে ইয়াতো দেখিবলৈ পাওঁ চাইনিজ সৈনিকসকল ভাৰতৰ ওপৰত কি ধৰণে মানে তেওঁলোকে বন্দুকৰ হেৰিৰ লগত বহিছে ইয়াত ইয়াতে এইবিলাকে চাৰেণ্ডাৰ কৰি আছে ইণ্ডিয়ান সৈনিকবিলাক চ' বহুত সৈনিক আমাৰ প্ৰিজনাৰ অফ ৱাৰ হৈছিলে এই সময়ছোৱাত 1962 যুদ্ধত আৰু এই সমস্যা যদি তোমালোকে ভালকৈ জানিব বিচৰা কিছুমান চিনেমাও হৈছিলে যেনেকুৱা হাকিকাত নামৰ এখন চিনেমা আছে তোমালোকে অকল চাব পাৰা চ' মুভিং অন টু দ্য নেক্সট স্লাইড তাৰপিছত আমি চাওঁ ভাৰতৰ পাকিস্তানৰ লগত সম্বন্ধ আমি জানো যে ইয়াতে অকল দুজনে কথাও পাতিছে এজন পাকিস্তানী এজন ভাৰতীয় যে ৱাই ডু উই হেট পাকিস্তান ন কাৰণ টু লাভ ইজ চাৰ্জ আমি কিয় পাকিস্তানক ইমান বেয়া পাওঁ চ' আমি যদি পাকিস্তানক আলোচনা কৰিবলৈ যাওঁ আমি প্ৰথম জানো যে পাকিস্তান একচুৱেলি ভাৰতৰ অংশ এটা আছিলে আৰু মহম্মদ আলি জিন্না আৰু তেওঁৰ যিবিলাক মুছলিম লীগ তেওঁৰ মানে প্ৰচেষ্টাত পাকিস্তান জন্ম হৈছিলে ভাৰতৰ একেলগতে 1947ত চ' জাষ্ট আফটাৰ পাৰ্টিশ্যন বিভাজন হোৱাৰ লগে লগে কাশ্মীৰক লৈ কিনে এটা সংঘৰ্ষ আৰম্ভ হ'ল পাকিস্তানে ক'লে যিহেতু কাশ্মীৰত বহুসংখ্যক মানুহ মুছলমান তেওঁলোক পাকিস্তানত চামিল হ'ব লাগে কিন্তু কাশ্মীৰৰ মানুহে এইটো বিচৰা নাছিল আৰু ভাৰতেও বিচৰা নাছিল আৰু কাশ্মীৰী মানুহসকলৰ সহায়ত ভাৰতত চামিল হয় কিন্তু এই কথা পাকিস্তানে ভাল পোৱা নাছিলে আৰু পাকিস্তানে কি কৰিলে লগালগ কাশ্মীৰৰ ওপৰত প্ৰত্যক্ষভাৱে আক্ৰমণ নকৰি তেওঁ সমৰ্থিত কিছুমান যিবিলাক আমি কওঁ ট্ৰাইবেল বুলি কোৱা হৈছিলে কবিলা বুলি কোৱা হয় চ' তেওঁলোকক সমৰ্থন কৰি অস্ত্ৰ শস্ত্ৰ দি
কাশ্মীৰলৈ পঠাই দিলে আৰু কাশ্মীৰত তেওঁলোকে লুটপাট কৰা এটেক কৰা আৰম্ভ কৰিলে কাশ্মীৰী মানুহৰ ওপৰত আৰু প্ৰায় শ্ৰীনগৰ পালে আৰু কাশ্মীৰৰ যিজন ৰজা আছিলে হৰি সিং তেওঁ উপায় নাপাই ভাৰতৰ সহায় ল'ব লগা হ'ল আৰু এইধৰণে কাশ্মীৰ ভাৰতৰ এটা অংশ হৈ পৰিছিলে আৰু এই তেনেকৈ প্ৰথম যুদ্ধটো 1947-48 আৰম্ভ হ'ল তাৰপিছত আৰু এটা ছিৰিয়াছ কনফ্লিক্ট হৈছিলে 1965 চনত এই সময়ত কি হৈছিলে 1965ত পাকিস্তানে কি কৰিলে ভাৰতৰ যিটো গুজৰাট ৰাজ্যত আছে এটা অঞ্চল ৰাণ অফ কাচ যিটো মৰুভূমি অঞ্চল এটা হয় পাকিস্তানে সেইটো এটেক কৰিলে লগতে আৰু এটা প্ৰান্তৰ পৰা মানে জম্মু কাশ্মীৰতো পাকিস্তানে এটেক কৰিলে আৰু এটেক কৰা দেখি আমাৰ এই সময়ত যিজন প্ৰধানমন্ত্ৰী আছিলে তেওঁ এটা বিখ্যাত লাল বাহাদুৰ শাস্ত্ৰী আমি জানো তেওঁ এটা বিখ্যাত শ্লোগান দিছিলে জয় জৱান জয় কিষাণ বুলি তেওঁ ছবি তোমালোকে যদি এই শ্লাইডত দেখা পাওঁ এই মিলিটাৰীৰ লগত আৰ্মীৰ লগত তেওঁ এটা টেংকৰ ওপৰত বহি আছে খাৰা হৈছে আৰু তেওঁ খুব মনোবল এটা আছিলে তেওঁৰ যুদ্ধৰ প্ৰতি আৰু তেওঁ গোটেই দেশবাসী তেওঁ ছাপৰ্টত আছিলে এই সময়ত আৰু তেওঁ কি কৰিলে পাকিস্তানৰ যিটো লাহোৰ যিটো চহৰ যিটো চিটি প্ৰায় লাহোৰলৈকে ইণ্ডিয়ান ফ'ৰ্চ পাই গৈছিল 1965ৰ পিছত অৱশ্যে বিভিন্ন ৰাষ্ট্ৰৰ মানে ইণ্টাৰভেনশ্যন হ'ল বিশেষকৈ ৰাছিয়াই ইণ্টাৰভেন কৰিলে আৰু তাৰপিছত ভাৰতীয় পাকিস্তানী নিজৰ নিজৰ বৰ্ডাৰৰ সিপাৰলৈ গুচি গ'ল আৰু তাৰপিছত আমি জানো 1971ৰ যুদ্ধটো অতি আমি মানে ফেমাছ যুদ্ধ এটা হৈছিলে এই যুদ্ধৰ ফলত বাংলাদেশৰ জন্ম হ'ল আৰু এই যুদ্ধৰ কাৰণটো মেইন আছিলে যিহেতু পাকিস্তান দুভাগ আছিলে পাকিস্তান দুটা অংগ আছিলে পূব পাকিস্তান আৰু পশ্চিম পাকিস্তান পূব পাকিস্তান হ'ল আজিৰ তাৰিখৰ বাংলাদেশ পূব পাকিস্তানত গৰিষ্ঠ সংখ্যক মানুহ বা মেজৰিটি আছিলে বেংগলী স্পীকিং মুছলিম আৰু তেওঁলোকে ৱেষ্ট পাকিস্তানৰ যিটো উৰ্দু স্পীকিং এলিট উৰ্দু স্পীকিং যিটো পলিটিকেল ক্লাছ তেওঁ শাসন বেয়া পাইছিলে আৰু বিভিন্ন সময়ত এটা কলোনিয়েল ট্ৰিটমেণ্ট কৰিছিলে তেওঁ উপনিৱেশিক নিচিনাকৈ ব্যৱহাৰ কৰা হৈছিলে পূব পাকিস্তানক আৰু এই কথাখিনি যিবিলাক আমাৰ বেংগলী ইণ্টেলিজেঞ্চিয়া তেওঁলোকে ভাল পোৱা নাছিলে আৰু শ্বেখ মুজিবুৰ ৰেহমানৰ নেতৃত্বত তেওঁলোকে এটা আন্দোলন আৰম্ভ কৰিলে আৰু 1970ৰ যিটো নিৰ্বাচন আছিলে এই নিৰ্বাচনত শ্বেখ মুজিবুৰ ৰেহমানৰ যিটো ৰাজনৈতিক দল আৱামী লীগ তেওঁ মানে মেজৰিটি ভোট পাবলৈ সক্ষম হ'ল পূব পাকিস্তানত কিন্তু তেওঁ প্ৰধানমন্ত্ৰী বনাবলৈ পশ্চিম পাকিস্তানৰ যিটো লিডাৰশ্বিপ তেওঁ মান্তি হোৱা নাছিলে মনা নাছিলে আৰু এই সময়ত তেওঁ গ্ৰেফতাৰ কৰা হ'ল তেওঁ জেললৈ ভৰাই দিয়া হ'ল শ্বেখ মুজিবুৰ ৰেহমানক আৰু এইখিনি এই কথাখিনি যিটো পূব পাকিস্তানৰ মানুহে বেয়া পাইছিলে আৰু এটা বিদ্ৰোহ আৰম্ভ হ'ল এই সময়ছোৱাত পাকিস্তানে মানে পশ্চিম পাকিস্তানে পূব পাকিস্তানৰ মানুহৰ ওপৰত বহুত অত্যাচাৰ কৰিলে বহুত মানুহ এই সময়ত ভাৰতলৈ পলাই আহিব লগা হৈছিলে প্ৰায় 80 লাখ পূব পাকিস্তানী ভাৰতলৈ সোমাই আহিছিলে আৰু ইন্দিৰা গান্ধীয়ে উপায় নাপায় এটা সময়ত পাকিস্তানক বাৰে বাৰে অনুৰোধ কৰিছিল যদিও পাকিস্তান মনা নাছিলে আৰু ইন্দিৰা গান্ধীয়ে গোটেই ৱৰ্ল্ড ছাপৰ্ট ল'বলৈ খুব চেষ্টা কৰিলে খুব বেছি সফল হোৱা নাছিলে এই সময়ত কাৰণ আমেৰিকাও পাকিস্তানক ছাপৰ্ট কৰি আছিলে কিন্তু আল্টিমেটলি ইন্দিৰা গান্ধীয়ে যিটো ডিচিজন ল'লে যে শ্বেখ মুজিবুৰ ৰেহমানৰ যিটো দল যিটো এটা মানে বিদ্ৰোহ আন্দোলনকাৰী দল আছিলে তেওঁলোকৰ মুক্তি বাহিনী সশস্ত্ৰ সহায় কৰিবলৈ তেওঁ আগবাঢ়ি গ'ল আৰু ইণ্ডিয়ান আৰ্মি আৰু মুক্তি বাহিনী বুলি আল্টিমেটলি 16 ডিচেম্বৰত এটেক কৰিলে পাকিস্তানৰ ওপৰত আৰু পূব পাকিস্তানৰ ওপৰত আৰু আল্টিমেটলি 14 ডিচেম্বৰ তাৰিখে চাৰেণ্ডাৰ কৰিছিলে আমি যদি এখন ছবি চাওঁ পাকিস্তানী জেনেৰেলে ভাৰতীয় জেনেৰেল এ কে অৰোৰাৰ লগত এটা চুক্তি হস্তাক্ষৰ কৰি আছে যিয়ে মানে ইষ্ট পাকিস্তানৰ চাৰেণ্ডাৰটো তেওঁ ফাইনেলাইজ কৰিছিলে তাৰপিছত বাংলাদেশৰ জন্ম হ'ল আৰু সেইকাৰণে আমি প্ৰায় পাকিস্তানৰ লগত যুদ্ধত লিপ্ত হৈ আছোঁ তাৰপিছত 1999ৰ আমি জানোৱে প্ৰায় কাৰণ এই সময়ত মিডিয়া খুব চৰ্চিত মিডিয়াৰ প্ৰভাৱ আছিলে যিটো কাৰ্গিল যুদ্ধ হয় আমি প্ৰত্যেক বছৰে কিছুদিন আগতে আমি বিজয় দিৱস পালন কৰিছোঁ চ' কাৰ্গিল যুদ্ধত আমি জানো পাকিস্তানে তেওঁলোকৰ সমৰ্থিত কিছুমান উগ্ৰপন্থী সংগঠনক অস্ত্ৰ শস্ত্ৰ দি কাৰ্গিল যিটো ভাৰতৰ এটা অংশ কাৰ্গিলৰ বিভিন্ন অঞ্চলত এটেক কৰিছিলে তেওঁ কিন্তু প্ৰত্যুত্তৰ ভাৰতীয় সেনাই দিলে আৰু খুব কম দিনৰ ভিতৰতে ভাৰতীয় সেনা বিজয় হ'ল চ' এইখিনি কাহিনী গোটেই আমি জানো আৰু বিভিন্ন ছবি বনোৱা হৈছিলে আমি যদি 1971ৰ যুদ্ধৰ কথা কওঁ আমি বৰ্ডাৰ চিনেমাখন খুব অতি জনপ্ৰিয় চিনেমা তাৰপিছত আমাৰ 1999ৰ যিটো কাৰ্গিল যুদ্ধ আৰু এখন চিনেমা আছে LOC চ' এখন চিনেমাৰ যদি তোমালোকে চোৱা বহুতখিনি কথা গম পাই যাবা আৰু আমি লাষ্টত যদি আমি চাওঁ যে ভাৰতৰ বৰ্তমান পৰিস্থিতি কেনেকুৱা ন
সো ভাৰত এখন নিউক্লিয়াৰ এনাৰ্জি থকা ৰাষ্ট্ৰ। ইয়াৰ বিষয়ে মই ইয়াতে অলপ কিছু কথা আলোচনা কৰিছোঁ। ভাৰতৰ প্ৰথম নিউক্লিয়াৰ বম মে 1974 ৰাজস্থান পোখৰাণত টেষ্ট কৰা হৈছিলে। চ' এই সময়ত বহুত বিশ্বৰ কম ৰাষ্ট্ৰৰ হাততে নিউক্লিয়াৰ পাৱাৰ আছিলে আৰু সেইকাৰণে ভাৰতে বিচাৰিছিল যে তেওঁ হাতত থাকিব লাগে। যদিও ভাৰতে সদায় কি কৰিছে, ইণ্ডিয়া ইজ অলৱেজ এগেইনষ্ট দ্য ইউজ অফ নিউক্লিয়াৰ পাৱাৰ ফৰ মিলিটাৰী। ভাৰতে কেতিয়াও মিলিটাৰী ইউজ মানে সামৰিক মানুহক যুদ্ধত নিউক্লিয়াৰ বম ইউজ কৰাটো সমৰ্থন কৰা নাই আৰু আগতে কৰা নাছিলে আৰু এতিয়াও নকৰে। কিন্তু জাষ্ট বিকজ ভাৰতৰ চুবুৰীত পাকিস্তান আৰু চাইনাৰ নিচিনা ৰাষ্ট্ৰ আছে ন, তেওঁলোকক যাতে কিছুমান এটা ডেটাৰেঞ্চ হয় সেইকাৰণে ভাৰতে মিলিটাৰী বম বা নিউক্লিয়াৰ পাৱাৰ থকাটো উচিত বুলি ভাবিছিলে। আমি জানো এখন ছবি যদি চোৱা ইন্দিৰা গান্ধীয়ে, কাৰণ প্ৰথম 1974 যিটো প্ৰক্ষেপণ হৈছিলে পোখৰাণ ৰাজস্থানত, তেতিয়া লিডাৰশ্বিপ আছিলে ইন্দিৰা গান্ধীৰ। আৰু তাৰপিছত ছেকেণ্ড টাইম যিটো ছাকচেছফুল হাইড্ৰজেন বম বুলি কোৱা হয়, সেইটো বেছি শক্তিশালী, সেইটো আছিলে আমি জানোৱে আমাৰ অতি জনপ্ৰিয় নেতা APJ আব্দুল কালামৰ নেতৃত্বত, লগতে অটল বিহাৰী বাজপেয়ী লিডাৰশ্বিপত 1998 চনত। আকৌ একেটাই স্থান মানে পোখৰাণ 2 বুলি কোৱা হয় এই হাইড্ৰজেন বম টেষ্ট কৰা হৈছিলে। তাৰপিছত ভাৰতীয় ফুল ফ্লেজেড এটা নিউক্লিয়াৰ পাৱাৰ হ'ল। চ' আজি যদি সাম্প্ৰতিক যদি আমি কণ্টেম্পৰৰী ইণ্ডিয়ান ফৰেন ৰিলেশ্যন চাওঁ, আজিৰ তাৰিখত আমি দেখিছোঁ ভাৰতৰ লগত চাইনা খুব কম্পিটিশ্যনত আছে। আৰু কোৱা হয় যে যিটো এই বৰ্তমান যিটো একবিংশ শতিকা 21st century হ'ল ভাৰত আৰু চাইনাৰ চেঞ্চুৰী ন, এছিয়ান চেঞ্চুৰী কোৱা হয়। আমি খুব কম্পিটিশ্যনত আছোঁ, ইণ্ডিয়া ইজ এ গ্ৰ'য়িং পাৱাৰ, আমি মিলিটাৰিলি আমি 5 নম্বৰত আছোঁ। আৰু যদি আমি GDP ৱাইজো চাওঁ ন, আমাৰ যিটো গ্ৰ'থ ইয়াৰলি আমি প্ৰায় 4 নম্বৰ, 4th largest ইকনমি ইন দ্য ৱৰ্ল্ড বুলি কোৱা হয়। চ' ভাৰতৰ এই স্থিতি আগতকৈ বহুত ভাল হৈছে আৰু বহুত ভাল হ'বলগীয়াও আছে। আমাৰ বহুত চেলেঞ্জেছ আছে, দৰিদ্ৰতা এতিয়াও নিৰ্মূল হোৱা নাই, আমাৰ আনএমপ্লয়মেণ্ট প্ৰব্লেম আছে আৰু কৰোণা হোৱাৰ পিছত আৰু বাঢ়ি গৈছে ন, বিভিন্ন ধৰণৰ চেলেঞ্জেছ আছে। আমি যিহেতু এটা হিউজ কাণ্ট্ৰি, হিউজ পপুলেশ্যন, চ' এই ধৰণে আমাৰ কিছু চেলেঞ্জেছো আছে, আমাৰ কিছু পাৱাৰো আছে। চ' আমি হয়তো নেক্সট ক্লাছত তাৰ বিষয়ে ডিটেইলছত আলোচনা কৰিম। থেংক ইউ।